বৰপেটা জিলাৰ জনিয়া ফখৰুদ্দিন আলী আহমেদ মেমৰিয়েল ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ নৱাগত আদৰণি সভা বিভিন্ন কাৰ্যসূচীৰে উলহ মালহেৰে পালন কৰা হয়। ছাত্ৰ ছাত্ৰীসকলে গীত মাতেৰে নিজৰ প্ৰতিভা দেখুওৱাৰ লগতে এটি গানৰ কলিৰে সাংস্কৃতিক অনুষ্ঠানৰ শুভ উদ্বোধন কৰে জনিয়া জিলা পৰিষদৰ সদস্য এম হাবিবুল্লাহ। কাৰণ ফখৰুদ্দিন আলী আহমেদ মেমৰিয়েল জনিয়া যিটো কলেজ, এই কলেজখনত প্ৰত্যেক বছৰতে মই আহোঁ, অতিথি হিচাপেও আহোঁ, কিন্তু আজি বেছি ভাল লাগিছে যে ছাত্ৰ একতা সভাৰ সভাপতিকে ধৰি বিষয়ববীয়াসকলে আৰু আমাৰ অধ্যক্ষ ডাঙৰীয়াই মোক সাংস্কৃতিক অনুষ্ঠানৰ উদ্বোধক হিচাপে আমন্ত্ৰণ কৰি আনিছে, তাৰ কাৰণে মই তেখেতসকলক আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু এই চকতে মই ছাত্ৰ ছাত্ৰী বন্ধু বান্ধৱীসকলক এটা আহ্বান ৰাখিছোঁ যে যিহেতু 29 সংখ্যক নৱাগত আদৰণি সভা, যে নৱাগত আদৰণি সভা মানে নতুনসকলক আগুৱাই লোৱা, আকোৱালি লোৱা আৰু নতুনসকলক মৰম কৰা, চেনেহ কৰা। আৰু মই আশা ৰাখিছোঁ যে এই নৱাগত আদৰণি সভাক উদ্দেশ্য কৰি এইখন কলেজৰ ছাত্ৰ ছাত্ৰীসকলে অনাগত দিনত কলেজখনৰ ভাল ৰিজাল্ট কৰি যাতে নাম মানে সুনাম কঢ়িয়াই আনিব পাৰে, তাৰ কাৰণে মই আহ্বান ৰাখিছোঁ ছাত্ৰ ছাত্ৰী বন্ধু বান্ধৱীসকলক। কাৰণ বৰ্তমান যোগ্যতাৰ ফলত আপোনালোকে গম পাইছে, ইতিমধ্যে অসম চৰকাৰে যোগ্যতাৰ ফলত চাকৰি দিছে। মই আশা ৰাখিছোঁ যে জনিয়া এই জুনিয়ৰ কলেজৰ ছাত্ৰ ছাত্ৰীসকলে ভাল ৰিজাল্ট কৰি অনাগত দিনত ভাল এজন আদৰ্শমান ৰাজনীতিবিদ, এজন মানে ভাল সমাজসেৱক, ভাল চাকৰিয়াল হিচাপে নিজকে সমাজখনত পরিচয় দি দাঙি ধরব বলে মই নবাগত ছাত্র ছাত্রীসকলক মই আহ্বান রাখিছো। আমি ফখরুদ্দিন আলী আহমেদ মেমোরিয়াল সিনিয়র সেকেন্ডারি স্কুলে নবাগত 29 সংখ্যক নবাগত আদরণীয় সভা উদযাপন করে আসলো। ইয়াত আমি রাতেপায় প্রভাত ফেরি অনুষ্ঠান, রাতেপা 8 বজাত পতাকোত্তোলন, 9 বজাত প্ৰীতিভোজ, 9 পুৰণি ছাত্ৰ ছাত্ৰীসকলৰ মিলন কাৰ্যসূচী সমাপ্ত কৰিছোঁ। 10 বজাত আমি ৰংচৰা অনুষ্ঠান সমাপ্ত কৰিছোঁ। দুপৰীয়া 12 বজাৰ পৰা মুকলি হোৱাৰ কাম আমি সমাপ্ত কৰিছোঁ। আবেলি 3 বজাৰ পৰা আকৰ্ষণীয় শিল্পীৰ জৰিয়তে উলহ মালহেৰে ছাত্ৰ ছাত্ৰীসকলে বিচৰা ধৰণে আমি আজি সাংস্কৃতিক অনুষ্ঠানৰ কাম সমাপ্ত কৰিলোঁ। ছাত্ৰ ছাত্ৰীসকলে আমালৈ এটা এইখিনিয়ে ই দিলে যে আমি বহুদিনৰ মূৰত মানে এটা অধিৱেশন পালোঁ, এনেকুৱা এটা সভা সমিতি অনুষ্ঠিত। ইয়াৰ আগেয়ে লকডাউনত আমি যোৱা 2 বছৰে কোনো ধৰণৰ অধিৱেশনৰ কাৰ্যসূচী চেলিব্ৰেট কৰিব পৰা নাছিলোঁ, যাৰ কাৰণে বহুদিনৰ মূৰত এনেকুৱা এটা সাংস্কৃতিক অনুষ্ঠান পাই ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট উৎসাহ উদ্দীপনা আমাক দি আছে। আৰু আমি সঁচাকৈয়ে যে আমি ৰাইজৰ পৰা সম্পূৰ্ণৰূপে আজিৰ এই অধিৱেশনত সহায় সহযোগিতা পালোঁ, এইখিনি আমাৰ আৰু ক'বলৈ। বৰপেটাৰ পৰা প্ৰদীপ কুমাৰ সরকারৰ ৰিপৰ্ট, নাৰদ লাইভ।